গুড মৰ্ণিং মই ৰাকিব হুছেইন হয় আৰু আমি আজি ইণ্ডিয়ান পলিটিৰ যিটো MCQ ছিৰিজ আছে তাৰ আমি থাৰ্ড ছেটটো ডিছকাছ কৰিম তো প্ৰথম কুৱেশ্যনটোলৈকে যাওঁ প্ৰথম কুৱেশ্যনটো হৈছে আপোনাৰ দ্য চেপ্টাৰ অন ফাণ্ডামেণ্টেল ডিউটিজ ইনক্লুডছ ফাণ্ডামেণ্টেল ডিউটিৰ যিটো চেপ্টাৰ আছে তাত ইয়াৰ ভিতৰত কোনটো বস্তু ইনক্লুডেড আছে ঠিক আছে তো প্ৰথম আপোনাক মই কওঁ যে ফাণ্ডামেণ্টেল ডিউটি মানে কি হয় চাব আমাৰ যিমান চিটিজেন আছে ইণ্ডিয়াৰ চব চিটিজেনকে আপোনাৰ কিছুমান ডিউটি দিয়া হৈছে কনষ্টিটিউশ্যনত সেইবিলাক ডিউটিক আমি ফাণ্ডামেণ্টেল ডিউটি বুলি কওঁ ঠিক আছে কিন্তু আপুনি এটা কথা মনত ৰাখিব যে এই ডিউটিবিলাক আমাৰ ওপৰত মেণ্ডেটৰী নহয় ঠিক আছে আমি কৰিবও পাৰোঁ এইবিলাক ডিউটি নকৰিব পাৰোঁ কিন্তু কৰাটো ভাল হয় মৰেল হয় নহয় জানো তো সেই বস্তুটোক আমি ফাণ্ডামেণ্টেল ডিউটি বুলি কওঁ আৰু ফাণ্ডামেণ্টেল ডিউটিৰ যিটো কনচেপ্ট আছে সেই কনচেপ্টটো আমি কোনখন কাউণ্ট্ৰিৰ পৰা বৰো কৰিছোঁ আমি USSRৰ পৰা বৰো কৰিছোঁ মানে ৰাছিয়া যেতিয়া আগতে আপোনাৰ USSR আছিলে আমি তাৰ কনষ্টিটিউশ্যনখনৰ পৰা বৰো কৰিছোঁ ফাণ্ডামেণ্টেল ডিউটিজৰ কনচেপ্টটো ঠিক আছে তাৰপিছত আপোনাৰ যেতিয়া কনষ্টিটিউশ্যনখন আমাৰ বনোৱা হৈছিলে ইন দ্য ইয়াৰ 1950 আমি চবেই জানো যে আমি কনষ্টিটিউশ্যনখন কেতিয়া ষ্টাৰ্ট কৰিছিলোঁ 26 জানুৱাৰী 1950 ষ্টাৰ্ট কৰিছিলোঁ ঠিক আছে তেতিয়া কিন্তু ফাণ্ডামেণ্টেল ডিউটিজ আমাৰ কনষ্টিটিউশ্যনত নাছিলে সেইটো আমি কেতিয়া এড কৰিছোঁ ফাণ্ডামেণ্টেল ডিউটিজবিলাক কনষ্টিটিউশ্যনত আমি এড কৰিছোঁ 1976ত এড কৰিছোঁ ঠিক আছে 1976ত 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ দ্বাৰা আমি ফাণ্ডামেণ্টেল ডিউটিজবিলাক এড কৰিছোঁ ঠিক আছে তো কেইটা ফাণ্ডামেণ্টেল ডিউটিজ আছে টোটেল সেইটো এটা কুৱেশ্যন হয় 11টা টোটেল আমাৰ কনষ্টিটিউশ্যনত 11টা ফাণ্ডামেণ্টেল ডিউটিজ আছে ঠিক আছে তো এই 11টাৰ ভিতৰত এটা ফাণ্ডামেণ্টেল ডিউটিজ হ'ল আপোনাৰ ডিউটি টু চেৰিছ এণ্ড ফ'ল' দ্য নবেল আইডিয়াজ উইথ ইনস্পায়াৰ্ড দ্য ফ্ৰীডম মুভমেণ্ট এইবিলাক ডিউটি টু ভোট বা আপোনাৰ প্ৰমোট দ্য চেন্স অফ ফ্ৰেটাৰ্নিটি এমং দি পিপল বা আপোনাৰ পলিটিকেল পাৰ্টিজ এইবিলাক ফাণ্ডামেণ্টেল ডিউটিজ নহয় ডিউটি টু চেৰিছ এণ্ড ফ'ল' দ্য নবেল আইডিয়াজ অফ দ্য ফ্ৰীডম মুভমেণ্ট which part of the Indian constitution deals with the directive principles of state policy আমাৰ কনষ্টিটিউশ্যনখনৰ কোনটো পাৰ্টে আপোনাৰ DPSP মানে ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ ষ্টেট পলিচিৰ বিষয়ে ডিছকাছ কৰে ঠিক আছে এতিয়া ফাৰ্ষ্ট কথাটো হৈছে যে আমাৰ কনষ্টিটিউশ্যনখন আপোনাৰ যেনেকৈ আমি কিতাপবিলাক চেপ্টাৰত ভাগ কৰি দিওঁ ন তেনেকৈ কনষ্টিটিউশ্যনখন আমি পাৰ্টত ভাগ কৰি দিছোঁ আৰু প্ৰত্যেক পাৰ্টতে আমি বেলেগ বেলেগ মেটাৰ আপুনি ডিছকাছ কৰিছোঁ বা বেলেগ বেলেগ মেটাৰৰ প্ৰভিজন আছে প্ৰত্যেক পাৰ্টতে ঠিক আছে যেনেকৈ পাৰ্ট 1ত আপোনাৰ ইউনিয়ন আৰু ষ্টেটৰ বিষয়ে মেনশ্যন আছে যে ধৰি লওক ইউনিয়ন গভৰ্ণমেণ্টে যদি ষ্টেট এখন আপোনাৰ দুখন ষ্টেট মাৰ্জ কৰি পিনে এখন নতুন ষ্টেট বনাব বিচাৰে বা ষ্টেট এখন ৰিনেম কৰিব বিচাৰে বা ষ্টেট এখন আপোনাৰ ডিভাইড কৰি দিব বিচাৰে বা বাউণ্ডেৰীবিলাক অল্টাৰ কৰিব বিচাৰে সেইবিলাক কোনটো পাৰ্টত মেনশ্যন আছে পাৰ্ট 1ত মেনশ্যন আছে ঠিক আছে আৰু পাৰ্ট 2ত কি মেনশ্যন আছে চিটিজেনৰ বিষয়ে আপোনাৰ চিটিজেনশ্বিপ ল'ব লাগিলে কি কি ষ্টেপ ফ'ল' কৰিব লাগিব বা চিটিজেনশ্বিপ কেনেকৈ মানুহৰ যাব পাৰে ছাছপেণ্ড হৈ যাব পাৰে ঠিক আছে পাৰ্ট 3ত আমি ফাণ্ডামেণ্টেল ৰাইটছ চিটিজেনবিলাকক কি ফাণ্ডামেণ্টেল ৰাইটছ দিয়া হৈছে সেইবিলাকৰ বিষয়ে আছে ঠিক আছে তো সেনেকৈ আপোনাৰ প্ৰত্যেকটো পাৰ্টতে আমি বেলেগ বেলেগ আপোনাৰ প্ৰভিজনৰ বিষয়ে আমি ডিছকাছ কৰোঁ কনষ্টিটিউশ্যনখনত মানে প্ৰত্যেকটো পাৰ্টতে বেলেগ বেলেগ প্ৰভিজনৰ বিষয়ে আছে কনষ্টিটিউশ্যনখনত ঠিক তেনেকৈ আপোনাৰ DPSP ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ বিষয়ে কোনটো পাৰ্টত আছে পাৰ্ট 4ত আছে ঠিক আছে পাৰ্ট 4 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যনত আপোনাৰ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ বিষয়ে আছে এতিয়া DPSP মানে কি হয় এতিয়া চাওক কনষ্টিটিউশ্যনখন আমি যেতিয়া বনাইছিলোঁ 1950ত ঠিক আছে সেইখিনি টাইমত ইণ্ডিয়া আপোনাৰ জাষ্ট 3 বছৰ হৈছিলেহে ইণ্ডিপেণ্ডেঞ্চ হোৱা ঠিক আছে তো সেইখিনি টাইমত আমাৰ ফাইনেন্সিয়েল কণ্ডিশ্যন ইমান ভাল নাছিল যে গভৰ্ণমেণ্টে চব সুবিধা দিব পাৰিব মানুহবিলাকক ঠিক আছে কিন্তু যোনবিলাক মানুহে কনষ্টিটিউশ্যন বনাইছিলে তাহাঁতৰ মনত আছিলে যে এইবিলাক সুবিধা যদি আমি চিটিজেনবিলাকক দিব পাৰোঁ তেতিয়াহ'লে ভাল হয় ঠিক আছে সেইটো আছিলে মনত কিন্তু আমাৰ সেইখিনি টাইমত সিমানখিনি ফাইনেন্সিয়েল ষ্টেবিলিটি নাছিলে যে আমি এইবিলাক মেণ্ডেটৰী কৰি দিওঁ গভৰ্ণমেণ্টৰ ওপৰত ঠিক আছে তো সেইটো কাৰণে কি কৰিলে কনষ্টিটিউশ্যন মেকাৰবিলাকে কিছুমান প্ৰভিজন আপোনাৰ কি কৰিলে DPSPত থৈ দিলে আৰু ক'লে যে যেতিয়া আমাৰ যেতিয়া কেপাচিটি হৈ যাব বা ফাইনেন্সিয়েল ৰিচোৰ্চ আমাৰ হৈ যাব তেতিয়া আমি এইবিলাক বস্তু মেণ্ডেটৰী কৰি দিম ঠিক আছে সেনেকৈ প্ৰভিজন এটা থৈ দিলে সেই বস্তুবিলাক আপোনাৰ DPSPত থৈ দিলে ফৰ এক্সাম্পল আপোনাৰ পঞ্চায়তৰ যিটো ছিষ্টেম আছে সেইটো আপোনাৰ DPSPত থোৱা আছে ঠিক আছে বা আপোনাৰ যিটো চিলড্ৰেন 6ৰ পৰা 14 ইয়াৰ্ছৰ ভিতৰৰ চিলড্ৰেনবিলাকক আপোনাৰ মেণ্ডেটৰী এডুকেশ্যন দিব ষ্টেটে মানে গভৰ্ণমেণ্টে মেণ্ডেটৰী এডুকেশ্যন ফ্ৰী এডুকেশ্যন দিব সেইটো বস্তু আপোনাৰ DPSPত আছিলে আগতে ঠিক আছে কিন্তু ধৰি লওক আমাৰ যেতিয়া ফাইনেন্সিয়েল ৰিচোৰ্চবিলাক অকণমান আহিলে ঠিক আছে কেপাচিটিবিলাক যেতিয়া বাঢ়িলে আমাৰ তেতিয়া আমি কি কৰিলোঁ সেই প্ৰভিজনটো আমি ফাণ্ডামেণ্টেল ৰাইট বনাই দিলোঁ ঠিক আছে এতিয়া আপোনাৰ 6ৰ পৰা 14 ইয়াৰ্ছৰ চিলড্ৰেনবিলাকক ফ্ৰী আৰু কম্পালচৰী এডুকেশ্যন গভৰ্ণমেণ্টে দিবই লাগিব ঠিক আছে এইটো এতিয়া ফাণ্ডামেণ্টেল ৰাইট হৈ গ'ল আগতে কি আছিলে DPSP আছিলে নেক্সট কুৱেশ্যনটো হৈছে হাউ মেনি টাইপছ অফ ৰিটছ কেন বি ইছ্যুড বাই দ্য সুপ্ৰিম কোৰ্টে কেইটা ৰিটছ ইছ্যু কৰিব পাৰে কেইটা টাইপৰ ৰিটছ ইছ্যু কৰিব পাৰে এতিয়া ৰিটছ মানে কি হৈছে ৰিটছ মানে হৈছে আপোনাৰ এখন যদি কোৰ্টে যদি কিবা লিখি পিনে এটা কমাণ্ড দিয়ে কোৰ্টে যদি এটা লিখি পিনে কমাণ্ড ইছ্যু কৰে তো সেইটোক আমি কি বুলি কওঁ ৰিট বুলি কওঁ ঠিক আছে এতিয়া সুপ্ৰিম কোৰ্টে আপোনাৰ কেইটা বেলেগ বেলেগ ধৰণৰ ৰিট ইছ্যু কৰিব পাৰে তো সুপ্ৰিম কোৰ্টে আপোনাৰ 5টা বেলেগ বেলেগ ধৰণৰ ৰিট ইছ্যু কৰিব পাৰে এতিয়া চাব ৰিট 5টা বেলেগ বেলেগ ৰিটটো আপুনি জানিব লাগিব প্ৰথম ৰিটটো হৈছে আপোনাৰ হেবেছ কৰ্পাছ তাৰপিছত ছেকেণ্ড ৰিটটো হৈছে আপোনাৰ
আচলতে এইকেইটা তলত আছে বাৰু প্ৰথম ৰিটটো হৈছে আপোনাৰ হেবেছ কৰ্পাছ মেণ্ডেমাছ চাৰ্টিঅৰেৰী ৰিট প্ৰহিবিশ্যন ৰিট তাৰপিছত কো ৱাৰেণ্ট ৰিট ঠিক আছে সুপ্ৰিম কোৰ্টে এইকেইটা ৰিট ইছ্যু কৰিব পাৰে এইকেইটা পাৱাৰ আছে সুপ্ৰিম কোৰ্টৰ লগত ঠিক আছে আৰু এই ৰিটকেইটাৰ বিষয়ে যদি মই আপোনাক কওঁ অকণমান তেনেহ'লে হেবেছ কৰ্পাছ মানে হৈছে যদি আপুনি যদি এতিয়া কোৰ্টত গৈ পিনে কয় যে মোৰ ফ্ৰেণ্ড বা মোৰ ফেমিলি মেম্বাৰ এটাক আপোনাৰ কিবা এটা ইনষ্টিটিউশ্যন এটা বা পুলিচে আপোনাৰ ইলিগেলি ডিটেইন কৰি ৰাখিছে পুলিচে বা আপুনি যদি কয় যে মোৰ ফেমিলি মেম্বাৰ এটা বা ফ্ৰেণ্ড এটা বেলেগ এজন মানুহে আপোনাৰ ইলিগেলি ডিটেইন কৰি ৰাখিছে তো আপুনি যদি সুপ্ৰিম কোৰ্টত বা আপুনি হাই কোৰ্টত এইটো কমপ্লেইন লৈ পিনে যায় তেনেহ'লে আপোনাৰ কোৰ্টে কি কৰিব তাৰপিছত হেবেছ কৰ্পাছ ৰিট এটা ইছ্যু কৰিব হেবেছ কৰ্পাছ ৰিট এটা ইছ্যু কৰি পিনে কি ক'ব যিজন মানুহে আপোনাৰ ডিটেনশ্যন কৰি ৰাখিছে বা যিটো অথৰিটি ডিটেনশ্যন কৰি ৰাখিছে সেই অথৰিটিটোক ক'ব যে আপুনি সেই মানুহজন ইয়াতে লৈ আহক কোৰ্টত লৈ আহক তাৰপিছত কোৰ্টত লৈ অহাৰ পিছত কোৰ্টে আপোনাৰ ভালকৈ মেটাৰটো চাব যে সঁচাকৈ মানুহজন ইলিগেলি ডিটেইন কৰিছে নে লিগেলি ডিটেইন কৰিছে যদি ইলিগেলি ডিটেইন কৰিছে মানুহজন আপোনাৰ এৰি দিবৰ কাৰণে অৰ্ডাৰ দি দিব ঠিক আছে তো এই যিটো আপোনাৰ কোৰ্টত মানুহজন আহিবৰ কাৰণে যিটো ৰিট ইছ্যু কৰে ন কমাণ্ড ইছ্যু কৰে কোৰ্টে সেইটোক আমি কি বুলি কওঁ সেইটোক আমি হেবেছ কৰ্পাছ বুলি কওঁ ঠিক আছে আৰু হেবেছ কৰ্পাছটো হৈছে আপোনাৰ এটা লেটিন ৱৰ্ড আৰু ইয়াত আপোনাৰ ইংৰাজী ভাৰ্চনটো কি হ'ব টু হেভ দ্য বডি অফটো আপোনাৰ ইংৰাজীত আমি যদি হেবেছ কৰ্পাছটো ট্ৰেঞ্চলেট কৰোঁ টু হেভ দ্য বডি অফ ঠিক আছে তাৰপিছত নেক্সট আপোনাৰ মেণ্ডেমাছ ৰিট ইছ্যু কৰিব পাৰে কোৰ্টে মেণ্ডেমাছ মানে হৈছে আপোনাৰ উই কমাণ্ড ইংৰাজী মিনিংটো হৈছে মেণ্ডেমাছ ৱৰ্ডটোৰ উই কমাণ্ড তো এইটো কিয় ইছ্যু কৰিব পাৰে গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট এজনে যদি ডিউটিবিলাক ভালকৈ নকৰে বা নিজৰ ডিউটিটো কৰিবৰ কাৰণে মানা কৰি দিয়ে ধৰি লওক আপুনি এজন চিটিজেন হয় আপুনি অফিচ এটাত গৈ পিনে আপুনি ক'লে যে মোৰ এইটো কাম কৰি দিয়ক আপুনি ঠিক আছে যদি গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট এজনে যদি কয় যে নাই মই এইটো কাম নকৰোঁ যাওক সেনেকৈ যদি কৈ দিয়ে আপোনাক তেনেহ'লে আপুনি কি কৰিব কোৰ্টৰ ওচৰত যাব আৰু কোৰ্টে আপোনাৰ কি ইছ্যু কৰিব মেণ্ডেমাছ ইছ্যু কৰি পিনে সেই মানুহজনক কমাণ্ড দিব যে আপুনি আপোনাৰ কামটো ভালকৈ কৰক ঠিক আছে সেইটো আপুনি কি বুলি কওঁ মেণ্ডেমাছ ৰিট বুলি কওঁ ঠিক তেনেকৈ আপোনাৰ চাৰ্টিঅৰেৰী ৰিট প্ৰহিবিশ্যন ৰিট কো ৱাৰেণ্ট ৰিট এইবিলাক 5টা টোটেল ৰিট আছে কনষ্টিটিউশ্যনত তো নেক্সট কুৱেশ্যনটোলৈকে যোৱাৰ আগতে আমাৰ মেণ্টৰশ্বিপ প্ৰগ্ৰেম এটা চলি আছে 500 ৰুপিজত আপোনালোকে যদি এনৰোল কৰিব পাৰে এইটো নাম্বাৰত কণ্টেক্ট কৰিব পাৰিব ঠিক আছে ইয়াত আমি ADRE আৰু আছাম পুলিচৰ বাবে মেণ্টৰশ্বিপ দিওঁ নেক্সট কুৱেশ্যনটো হৈছে আপোনাৰ প্ৰিয়াম্বল অফ আৱাৰ কনষ্টিটিউশ্যন স্পেচিফাইজ ইণ্ডিয়া এজ আমাৰ যিখন প্ৰিয়াম্বল আছে ইণ্ডিয়ান কনষ্টিটিউশ্যনত সেইখনে আপোনাৰ ইণ্ডিয়াক কি বুলি স্পেচিফাই কৰে ঠিক আছে এতিয়া প্ৰিয়াম্বল মানে কি হয় কনষ্টিটিউশ্যনখনৰ যিটো আপোনাৰ ফাৰ্ষ্ট ইণ্ট্ৰডাকশ্যন হয় য'ত আমি ধৰি লওক এটা ব্ৰিফ ডেছক্ৰিপশ্যন দিছোঁ যে ভিতৰৰ কনষ্টিটিউশ্যনখন কি প্ৰভিজন আছে তো সেইটোক আমি কনষ্টিটিউশ্যন বুলি কওঁ মানে আপুনি ইন আ ৱে ইণ্ট্ৰডাকশ্যন বুলি ক'ব পাৰে কনষ্টিটিউশ্যনখনৰ সেইটোক আমি প্ৰিয়াম্বল বুলি কওঁ প্ৰিয়াম্বলখন এইখন হৈছে আপোনাৰ প্ৰিয়াম্বল এইখন আপুনি যদি CBSE কিতাপবিলাক চাইছে NCERT কিতাপবিলাক তাত আপুনি দেখিব এইখন থাকে ফাৰ্ষ্ট পেজত এইখনক আমি প্ৰিয়াম্বল বুলি কওঁ ঠিক আছে আৰু এতিয়া কুৱেশ্যনটো হৈছে আমাৰ প্ৰিয়াম্বলে ইণ্ডিয়াক কি বুলি স্পেচিফাই কৰে প্ৰিয়াম্বলে ইণ্ডিয়াক আপোনাৰ ছ'ভৰেইন ছ'চিয়েলিষ্ট ছেকুলাৰ ডেম'ক্ৰেটিক ৰিপাব্লিক বুলি মেনশ্যন কৰিছে ঠিক আছে এইটো চাওক আপুনি এইটো চাওক ছ'ভৰেইন ছ'চিয়েলিষ্ট ছেকুলাৰ ডেম'ক্ৰেটিক ৰিপাব্লিক ঠিক আছে আপুনি প্ৰিয়াম্বলৰ ওপৰত কুৱেশ্যন অহাটো বহুত কমন হয় চ' আপুনি এই গোটেই প্ৰিয়াম্বলখন আপুনি ভালকৈ কেইবাৰমান পঢ়িলে আপোনাৰ মনত হৈ যাব হু ইজ দ্য গাৰ্ডিয়ান অফ ফাণ্ডামেণ্টেল ৰাইটছ ইনুমাৰেটেড ইন দি ইণ্ডিয়ান কনষ্টিটিউশ্যন ফাণ্ডামেণ্টেল ৰাইটছ মানে হৈছে এনেকুৱা কিছু ৰাইটছ যিবিলাক আমাৰ চিটিজেনক কনষ্টিটিউশ্যনখনে প্ৰভাইড কৰিছে ঠিক আছে তো ফাণ্ডামেণ্টেল ৰাইটছ আপোনাৰ কোনটো পাৰ্টত আছে কনষ্টিটিউশ্যনখনৰ পাৰ্ট 3ত আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটছ আছে আৰু যদি মই কওঁ স্পেচিফিকেলি আৰ্টিকেলকেইটা তো আৰ্টিকেল আপোনাৰ 12ৰ পৰা আৰ্টিকেল 35লৈকে ফাণ্ডামেণ্টেল ৰাইটছ ঠিক আছে ফাণ্ডামেণ্টেল ৰাইটছবিলাক আপোনাৰ আৰ্টিকেল 12ৰ পৰা 35 কোনটো পাৰ্ট 3 অফ দি কনষ্টিটিউশ্যনত মেনশ্যন আছে ঠিক আছে তো এতিয়া কথাটো হৈছে যে ফাণ্ডামেণ্টেল ৰাইটবিলাক যদিও চিটিজেনবিলাকক দিছে বা মানুহক দিছে কনষ্টিটিউশ্যনখনে কিন্তু সেইবিলাক ফাণ্ডামেণ্টেল ৰাইট যদি ভায়লেট হয় তেতিয়াহ'লে কোনে আপোনাৰ সেই ফাণ্ডামেণ্টেল ৰাইটবিলাক আপোনাৰ ৰিষ্ট'ৰ কৰিব সুপ্ৰিম কোৰ্টে ঠিক আছে তো সেইটো কাৰণে আমি কওঁ যে সুপ্ৰিম কোৰ্ট ইজ দ্য গাৰ্ডিয়ান অফ ফাণ্ডামেণ্টেল ৰাইটছ কাৰণ আপোনাৰ যদি নৰ্মেলি কিবা এটা ৰাইট ভায়লেট হয় ন বেলেগ ৰাইটবিলাক যদি ভায়লেট হয় নৰ্মেল ৰাইটবিলাক যদি ভায়লেট হয় তো আপুনি ধৰি লওক চিভিল কোৰ্টত যাব ঠিক আছে বা আপুনি ডিষ্ট্ৰিক্ট কোৰ্টত যাব ঠিক আছে যদি আপোনাৰ ফাণ্ডামেণ্টেল ৰাইট ভায়লেট হৈছে তো আপোনাৰ কনষ্টিটিউশ্যনত মেনশ্যন আছে আৰ্টিকেল 32ত যে আপুনি ডাইৰেক্টলি সুপ্ৰিম কোৰ্টলৈকে যাব পাৰিব আৰু ক'ব পাৰিব যে মোৰ এইটো ফাণ্ডামেণ্টেল ৰাইট ভায়লেট হৈছে আৰু যদি সঁচাকৈ আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটটো ভায়লেট হৈছে তেনেহ'লে সুপ্ৰিম কোৰ্টে নিজে আপোনাৰ এই ফাণ্ডামেণ্টেল ৰাইটটো আপোনাৰ ৰিষ্ট'ৰ কৰি দিব ঠিক আছে সেইটো কাৰণে আমি সুপ্ৰিম কোৰ্টক গাৰ্ডিয়ান অফ ফাণ্ডামেণ্টেল ৰাইটছ বুলি কওঁ হুইচ পাৰ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ ফাণ্ডামেণ্টেল ৰাইটছ মই আপোনাক অলৰেডি ক'লোঁ পাৰ্ট 3 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ ফাণ্ডামেণ্টেল ৰাইট How many fundamental duties are there in the Indian Constitution? Indian Constitution কেইটা fundamental duties আছে এতিয়া মই আপোনাক অকমান আগতে ক'লোঁ যে 1976ত আপোনাৰ 42nd Constitutional Amendment Actৰ দ্বাৰাই ইণ্ডিয়ান কনষ্টিটিউশ্যনত ফাণ্ডামেণ্টেল ডিউটিজবিলাক এড কৰিলে কোনটো পাৰ্টত এড কৰিলে পাৰ্ট 4A আৰু কোনটো আৰ্টিকেল
আপোনাৰ আৰ্টিকল 51A আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটবিলাক মেনশ্যন কৰিলে কনষ্টিটিউশ্যনখনত এতিয়া আমাক কি সুধিছে আপোনাৰ হাউ মেনি ফাণ্ডামেণ্টেল ডিউটিজ আৰ দেয়াৰ ইন দি ইণ্ডিয়ান কনষ্টিটিউশ্যন যেতিয়া আপোনাৰ 1976ত ফাণ্ডামেণ্টেল ডিউটিজ এড কৰিলে তেতিয়া আমাৰ কনষ্টিটিউশ্যনত কেইটা ফাণ্ডামেণ্টেল ডিউটিজ দিছিলে 10টা দিছিলে ঠিক আছে 10টা দিছিলে কিন্তু আপোনাৰ কি হ'ল 2002ত আপোনাৰ 86th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ দ্বাৰাই এটা নতুন ফাণ্ডামেণ্টেল ডিউটি আপোনাৰ এড কৰি দিলে তো এতিয়া আমাৰ কনষ্টিটিউশ্যন কেইটা আছে টোটেল 11টা ফাণ্ডামেণ্টেল ডিউটিজ আছে যদি আপোনাক সোধে যে ইন 1976 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট হাউ মেনি ফাণ্ডামেণ্টেল ডিউটিজ আৰ প্ৰভাইডেড ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আপোনাৰ আনচাৰ হ'ব 10 কিন্তু আপোনাক যদি সোধে যে হাউ মেনি ফাণ্ডামেণ্টেল ডিউটিজ আৰ দেয়াৰ ইন দ্য কনষ্টিটিউশ্যন তো আপোনাৰ আনচাৰ হ'ব 11 ঠিক আছে আৰু 2002ত 86 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ দ্বাৰাই কোনটো ফাণ্ডামেণ্টেল ডিউটি এড কৰিলে যে চব পেৰেণ্ট বা গাৰ্ডিয়ানে নিজৰ চাইল্ডক 6 আৰু 14 ইয়াৰ্ছৰ ভিতৰত যিটো চাইল্ড আছে তাহাঁতক আপোনাৰ ফ্ৰী এডুকেশ্যন দিবৰ কাৰণে মানে এফৰ্ট দিব লাগিব তো সেইটো আপোনাৰ ফাণ্ডামেণ্টেল ডিউটি এড কৰি দিলে কোনটো 86 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ দ্বাৰা তো আপোনাৰ এইটো আনচাৰ হ'ব 11 ঠিক আছে 11 আনচাৰ হ'ব দ্য ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি ৱাজ এডপ্টেড ফ্ৰম মই আপোনাক ক'লোঁ যে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি মানে কি হয় যিবিলাক বস্তু আমাৰ কনষ্টিটিউশ্যনেল মেকাৰবিলাকে কনষ্টিটিউশ্যনত যিবিলাক বস্তু আমাৰ কনষ্টিটিউশ্যনেল মেকাৰবিলাকে মানুহবিলাকক দিব বিচাৰিছিলে বাট সেইটো টাইমত আপোনাৰ ফাইনেন্সিয়েল ক্ৰাঞ্চৰ কাৰণে সেইখিনি টাইমত মেণ্ডেটৰী কৰি নিদিলে গভৰ্ণমেণ্টৰ ওপৰত সেইবিলাক বস্তু কি কৰিলে তাহাঁতে DPSPত ভৰাই দিলে ঠিক আছে তো সেইটো বস্তু আমি সেই কনচেপ্টটো ক'ৰ পৰা এডপ্ট কৰিলোঁ আমি সেইটো এডপ্ট কৰিছোঁ ইৰিছ কনষ্টিটিউশ্যনৰ পৰা আয়াৰলেণ্ডৰ যিখন কনষ্টিটিউশ্যন আছে ইৰিছ কনষ্টিটিউশ্যনৰ পৰা আমি এডপ্ট কৰিছোঁ আৰু আয়াৰলেণ্ডে কোনখন কাউণ্ট্ৰিৰ পৰা এডপ্ট কৰিছে আয়াৰলেণ্ডে আপোনাৰ স্পেনিছ কনষ্টিটিউশ্যনৰ পৰা এডপ্ট কৰিছে ঠিক আছে আয়াৰলেণ্ডে স্পেনিছ কনষ্টিটিউশ্যনৰ পৰা এডপ্ট কৰিছে আৰু আমি আয়াৰলেণ্ডৰ আপোনাৰ ইৰিছ কনষ্টিটিউশ্যনৰ পৰা এডপ্ট কৰিছোঁ হুইচ ওৱান অফ দি ফলোয়িং ফাণ্ডামেণ্টেল ৰাইট ইজ এভেইলেবল টু ইণ্ডিয়ান চিটিজেন অনলি আচ্ছা ফাণ্ডামেণ্টেল ৰাইটটো মই আপোনাক অলৰেডি ক'লোঁ যে পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যনত মেনশ্যন আছে লগতে কিমানৰ পৰা আৰ্টিকল 12ৰ পৰা আৰ্টিকল 35লৈকে আছে ঠিক আছে তো এই যিমানকেইটা ফাণ্ডামেণ্টেল ৰাইট আছে তাৰ ভিতৰত কিছুমান ফাণ্ডামেণ্টেল ৰাইট আপোনাৰ অকল চিটিজেনৰ কাৰণে ৰিজাৰ্ভড আছে আৰু কিছুমান ফাণ্ডামেণ্টেল ৰাইট চিটিজেন লগতে আপোনাৰ যিমান মানুহ আপোনাৰ আছে ভাৰতত যিমান মানুহ আছে চবৰে কাৰণে প্ৰভাইড কৰা হৈছে ঠিক আছে তো কোনকেইটা ফাণ্ডামেণ্টেল ৰাইট অকল চিটিজেনৰ কাৰণে অকল ইণ্ডিয়ান চিটিজেনৰ কাৰণে প্ৰভাইড কৰিছে আৰ্টিকল 15 আৰ্টিকল 16 আৰ্টিকল 19 29 আৰু আৰ্টিকল 30 এইকেইটা আৰ্টিকেলত যিকেইটা ফাণ্ডামেণ্টেল ৰাইট আছে এইকেইটা অকল ইণ্ডিয়ান চিটিজেনৰ কাৰণে ৰিজাৰ্ভড আছে তো আৰ্টিকল 15ত কি আছে আৰ্টিকল 15ত আছে আপোনাৰ প্ৰটেকশ্যন ফ্ৰম ডিছক্ৰিমিনেশ্যন অন দ্য গ্ৰাউণ্ড অফ RRCSP মানে ৰেচ ৰিলিজন কাষ্ট ছেক্স এণ্ড প্লেচ অফ বাৰ্থ ঠিক আছে এইটো আপোনাৰ অকল ইণ্ডিয়ান চিটিজেনৰ কাৰণে আছে তাৰপিছত আৰ্টিকল 16ত কি আছে আপোনাৰ ৰাইট টু ইকুৱেল অপৰচুনিটিজ ফৰ পাব্লিক এমপ্লয়মেণ্ট ঠিক আছে তাৰপিছত আৰ্টিকল 19ৰ ভিতৰত 6টা ফাণ্ডামেণ্টেল ৰাইট আছে ফ্ৰীডম অফ স্পীচ আপোনাৰ ফ্ৰীডম অফ মুভমেণ্ট আপুনি ভাৰতৰ এক জেগাৰ পৰা এক জেগাত মুভ কৰিব পাৰিব ফ্ৰীলি ফ্ৰীডম অফ ৰেচিডেঞ্চ আপুনি ভাৰতৰ যিকোনো জেগাত থাকিব পাৰিব ঠিক আছে তাৰপিছত ফ্ৰীডম অফ এছ'চিয়েশ্যন ফ্ৰীডম অফ এছেম্বলি ঠিক আছে এইবিলাক 6টা আপোনাৰ ফাণ্ডামেণ্টেল ৰাইট ইনক্লুডেড আছে আৰ্টিকল 19ত আৰ্টিকল 29ত আপোনাৰ ধৰি লওক মাইনৰিটি গ্ৰুপছবিলাকৰ যদি কিবা ইউনিক লেংগুৱেজ আছে বা কালচাৰ আছে সেইটো প্ৰটেক্ট কৰা বা প্ৰিজাৰ্ভ কৰা ৰাইট আছে আৰ্টিকল 30ত আপোনাৰ যিবিলাক মাইনৰিটি গ্ৰুপছ আছে ইণ্ডিয়াৰ সেই মাইনৰিটি গ্ৰুপছবিলাকৰ নিজৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন তাহাঁতে খুলি পিনে নিজে এডমিনিষ্টাৰ কৰা ৰাইট দিছে ঠিক আছে এইকেইটা ৰাইট অকল ইণ্ডিয়ান চিটিজেনক দিছে বাকী যিমানকেইটা ফাণ্ডামেণ্টেল ৰাইট আছে সেইকেইটা আপোনাৰ চিটিজেন প্লাছ আপোনাৰ নৰ্মেল যিকোনো মানুহৰ কাৰণে আছে ঠিক আছে চবৰে কাৰণে আছে চ' আমাক কুৱেশ্যনত কি সুধিছে এই যিমানকেইটা আপোনাৰ ফাণ্ডামেণ্টেল ৰাইট দিছে ইয়াৰ ভিতৰত কোনটো অকল ইণ্ডিয়ান চিটিজেনৰ কাৰণে হয় তো আমি দেখিছোঁ যে এইটো আৰ্টিকল 15ত যিটো ফাণ্ডামেণ্টেল ৰাইট আছে এইটো ইয়াতে মেনশ্যন আছে ঠিক আছে এইটো আপোনাক ডাইৰেক্ট আৰ্টিকলটো ডেছক্ৰাইব নকৰি পিনে অকল আপোনাক আৰ্টিকলটো দিব পাৰে হা আৰ্টিকল 15 প্ৰটেকশ্যন ফ্ৰম ডিছক্ৰিমিনেশ্যন অন দ্য গ্ৰাউণ্ড অফ ৰিলিজন ৰেচ কাষ্ট ছেক্স অৰ প্লেচ অফ বাৰ্থ এইটো ফাণ্ডামেণ্টেল ৰাইট অকল ইণ্ডিয়ান চিটিজেনক দিছে ঠিক আছে উইচ অফ দ্য ফলোয়িং আৰ্টিকল অফ কনষ্টিটিউশ্যন ডিলছ উইথ দ্য ফাণ্ডামেণ্টেল ডিউটিজ কোনটো আৰ্টিকল ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ফাণ্ডামেণ্টেল ডিউটিজৰ বিষয়ে ডেছক্ৰাইব কৰে তো আমি অকণমান আগতে অলৰেডি চালোঁ আৰ্টিকল 51A অফ Part 4A of the Constitution. The preamble of our Constitution makes no mention of আমাৰ প্ৰিয়াম্বলখনে ইয়াৰ ভিতৰত কোনটো বস্তুৰ বিষয়ে মেনশ্যন কৰা নাই জাষ্টিছৰ বিষয়ে মেনশ্যন কৰিছে ফেটাৰ্নিটিৰ বিষয়ে মেনশ্যন কৰিছে ইকুৱেলিটি অফ ষ্টেটাছৰ বিষয়ে মেনশ্যন কৰিছে কিন্তু এডাল্ট ফ্ৰেঞ্চাইজৰ বিষয়ে মেনশ্যন কৰা নাই আমাৰ প্ৰিয়াম্বলে ঠিক আছে আপুনি যদি প্ৰিয়াম্বলটো চাই লয় আপুনি ইয়াতে ক'তো আপুনি এডাল্ট ফ্ৰেঞ্চাইজৰ বিষয়ে নেদেখে এতিয়া এডাল্ট ফ্ৰেঞ্চাইজ মানে কি হয় এডাল্ট ফ্ৰেঞ্চাইজ মানে হৈছে আপোনাৰ ফাৰ্ষ্টত আপুনি ফ্ৰেঞ্চাইজ শব্দটো যদি চাই ফ্ৰেঞ্চাইজ মানে হৈছে আপোনাৰ ভোটিং ৰাইট
ঠিক আছে আপুনি আৰু এটা শব্দ দেখিব ইউনিভাৰ্চেল ফ্ৰেঞ্চাইজ মানে হৈছে যিমান মানুহ আছে যিমান চিটিজেন আছে ন কাউণ্ট্ৰিখনক চবকে যদি আপুনি ভোটিং ৰাইট দি দিয়ে আমি সেইটোক ইউনিভাৰ্চেল ফ্ৰেঞ্চাইজ বুলি কওঁ আৰু এডাল্ট ফ্ৰেঞ্চাইজ মানে হৈছে আপোনাৰ আপুনি যদি কাউণ্ট্ৰিখনত যিমান চিটিজেন আছে ন তাৰ ভিতৰত যদি আপুনি চব এডাল্টক যদি ভোটিং ৰাইট দি দিয়ে তো সেইটোক আমি কি বুলি কওঁ এডাল্ট ফ্ৰেঞ্চাইজ বুলি কওঁ ঠিক আছে তো আপোনাক যদি কুৱেশ্যনত এইটো কুৱেশ্যন নুসুধি পিনে যদি সোধে ইণ্ডিয়া হেজ ইউনিভাৰ্চেল ফ্ৰেঞ্চাইজ ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ ঠিক আছে তো আপোনাৰ আনচাৰ হ'ব ইণ্ডিয়াত আপোনাৰ ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ কাৰণ ইয়াতে অকল আপোনাৰ 18 ইয়াৰ্ছৰ ওপৰ চিটিজেনবিলাককহে ভোটিং ৰাইট দিছে ঠিক আছে তো প্ৰিয়াম্বুলত এডাল্ট ফ্ৰেঞ্চাইজৰ বিষয়ে মেনশ্যন নাই নেক্সট কুৱেশ্যনটো হৈছে আপোনাৰ ফাণ্ডামেণ্টেল ডিউটিজ ৱেৰ এডেড টু দি কনষ্টিটিউশ্যন বাই হুইচ এমেণ্ডমেণ্ট ফাণ্ডামেণ্টেল ডিউটিজ আপোনাৰ কনষ্টিটিউশ্যনত কোনটো এমেণ্ডমেণ্টৰ দ্বাৰা এড কৰিছে 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট আৰু এইটো কোনটো ইয়াৰত এইটো এমেণ্ডমেণ্ট কৰা হৈছিলে 1976ত কৰিছিলে ঠিক আছে 1976ত আপোনাৰ ফাণ্ডামেণ্টেল ডিউটিজ আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন এড কৰিছিলে ফ্ৰীডম অফ প্ৰেছ ইজ ইমপ্লাইড ইন হুইচ ফাণ্ডামেণ্টেল ৰাইট চাব ফ্ৰীডম অফ প্ৰেছ বুলি আপোনাৰ কোনো স্পেচিফিক ফাণ্ডামেণ্টেল ৰাইট মেনশ্যন কৰা নাই কনষ্টিটিউশ্যনত ঠিক আছে কিন্তু আপোনাৰ ফ্ৰীডম অফ স্পীচ যিটো আছে আৰ্টিকল 19ৰ যিটো ফ্ৰীডম অফ স্পীচ আছে আৰ্টিকল 19ত যিটো ফ্ৰীডম অফ স্পীচ আছে ন তাৰ ভিতৰতে আপুনি ফ্ৰীডম অফ প্ৰেছটো ইনক্লুড হৈ আছে ঠিক আছে তাৰ যদি আপোনাক এক্সামত যদি এনেকৈ সোধে যে ডাজ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এক্সপ্লিচিটলি মেনশ্যনছ এবাউট ফ্ৰীডম অফ প্ৰেছ তো আপোনাৰ আনচাৰ হ'ব ন ঠিক আছে কাৰণ ফ্ৰীডম অফ প্ৰেছ বুলি কোনো মেনশ্যনে নাই আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত খালি ফ্ৰীডম অফ স্পীচৰ ভিতৰতে আমি ফ্ৰীডম অফ প্ৰেছটো ইনক্লুড হৈ আছে ঠিক আছে ফাণ্ডামেণ্টেল ৰাইটছ গ্ৰাণ্টেড টু ইণ্ডিয়ান চিটিজেন ইয়াৰ ফাণ্ডামেণ্টেল ৰাইটছ গ্ৰাণ্টেড টু ইণ্ডিয়ান চিটিজেন কেন নট বি ছাছপেণ্ডেড কেন বি ছাছপেণ্ডেড কেন নেভাৰ বি ছাছপেণ্ডেড আণ্ডাৰ এনি চাৰ্কামষ্টেঞ্চেছ ইয়াৰে আনচাৰটো কি হ'ব ইট কেন বি ছাছপেণ্ডেড কাৰণ আপোনাৰ যেতিয়া ইমাৰ্জেঞ্চি লাগে ন কাউণ্ট্ৰিখনত ইমাৰ্জেঞ্চি লাগিলে আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটবিলাক ছাছপেণ্ড কৰি ল'ব পাৰে গভৰ্ণমেণ্টে ঠিক আছে তো সেইটো কাৰণে আমি কওঁ যে ফাণ্ডামেণ্টেল ৰাইটছ গ্ৰাণ্টেড বাই দ্য ইণ্ডিয়ান চিটিজেনছ গ্ৰাণ্টেড টু দ্য ইণ্ডিয়ান চিটিজেনছ কেন বি ছাছপেণ্ডেড ঠিক আছে থেংক ইউ এইখিনি আছিলে আপোনাৰ থাৰ্ড ছেট ইণ্ডিয়ান পলিটিৰ বিষয়ে